ইমান নদী খহনীয়া হৈও আমাৰ ইয়াত পলহ নিয়া আকৌ ব্যৱস্থা কৰিলে, পলহবোৰ যদি খান্দি দিয়ে আমাৰ নদীখন কেনেকৈ ৰখিব? ইয়াত জিঅ' বেগ চিঅ' বেগ দিছে, মেঘা বেগ দিছে, আমি ভাল পাইছোঁ দিয়াৰ কাৰণে, আমাৰ যে নদীখন ৰখিব বুলি আমাৰ আশা এটা আছে। আমি এতিয়া তেওঁলোকে এতিয়া যদি খান্দি নিয়ে নদীখন, নদীখন খান্দি পলহ খান্দি কেনে সিহঁতি বাইপাছত পেলাইছে, বাইপাছত পেলোৱাৰ কাৰণে সিহঁতি পইচা দুটকা পাইছে বা নিজৰ ঘৰ পৰিয়াল হ'লেও বা নিজৰে হ'লেও চলিছে। আৰু দুখীয়া মানুহলৈ অলপো সিহঁতৰ গা পোৱা নাই নে অকণমানো বুকু পোৱা নাই নে? আমি যে ইমান কষ্টত ইয়াত আছোঁ, আমি এতিয়া দিনে ৰাতি আমাৰ শুৱন হাৱন নাই, আমি সদায় মানে নদীখনলৈ চিন্তা কৰোঁ, নদীখনলৈ আমি প্ৰাৰ্থনা কৰোঁ যে আমাৰ নদীখন সোনকালে ৰখি যাওক, আমাৰ ব্যৱস্থাটো ভাল হওক। আমি সেইটোৱে আমি সদায় মানে নদীখনলৈ আমি হেৰি কৰোঁ, চাকি জ্বলাওঁ, প্ৰাৰ্থনা কৰোঁ, ধূপফাটি জ্বলাওঁ। সিহঁতি তেওঁলোকৰ অকণমানো ভয় লগা নাই নে নদীখন যে আহিছে, আমি যে ক'ত থাকিম ক'ত যাম বুলি কেনে? সিহঁতি যে দুটকা পইচাৰ কাৰণে নদীখন খান্দি নিছে, আমাৰ এতিয়া পলসখানা অতি সোনকালে আমাৰ বন্ধ কৰিব লাগে। মানে বিন্ধা কটা পঞ্চায়তত এতিয়া নদী পলখ খান্দি আছে, মানুহে বিক্ৰী কৰি আছে দুই এটকা পইচাৰ লগত। এতিয়া গৰা খহনীয়াতো এতিয়া মেঘা বেগ পেলাইছে, হেৰি জিঅ' বেগ পেলাইছে, সেইখিনিতো আৰু এতিয়া খহি যাব আমাৰ। এতিয়া এনেকৈ খান্দি দিলে মানে আমি নদীখন ৰখাই দিব বুলি চৰকাৰে পূৰা ইমান আশা কৰিছোঁ, চৰকাৰে যে ইমানখিনি সহায় কৰিছে নদীখন, জিঅ' বেগ দিবলৈ সিহঁতি চেষ্টা কৰিছে, মেঘা বেগ পেলাইছে। আমি এতিয়া খুব ভাল লাগিছে আমাৰ মনত যে নদীখন আমাৰ ৰখি যাব, আমি ইয়াত থাকিব পাৰিম। আমাকতো চৰকাৰে এতিয়া মাটি বাৰী ব্যৱস্থা কৰি দিব নোৱাৰে, আমাক এতিয়া নদীখনকে ব্যৱস্থা কৰি দিছে, আমাৰ ভাল লাগিছে নদীখন ৰখাই দিব বুলি। তেওঁলোকে যদি সদায় যদি পলসখিনি খান্দি খান্দি নি থাকে তেনেকৈ, আমি এতিয়া এনেই নদীখন ৰখিব জানো? ইয়াত কোনো পধ্যে নৰখে নদী, সেইকাৰণে পলস বমনীয়া একেবাৰে বন্ধ কৰিব লাগে। এদিন দুপৰতে বিন্ধাকটা অঞ্চলত এই মিৰিগাঁও যোৱা মিৰিগাঁও গাঁৱত অবৈধভাৱে যি পলস খনন কাৰ্য চলি আছে তাক অসম চাৰ্জ ছাত্ৰ সন্থা, আমি অসম চাৰ্জ ছাত্ৰ সন্থা হৈ তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। লগতে তিনিচুকীয়া বন বিভাগক আমি ধিক্কাৰ জনাইছোঁ। তেওঁলোকৰ আমি শুনিবলৈ পাইছোঁ তেওঁলোকে ইয়াত এই কাৰ্যসূচীত, এই অবৈধ বালি খনন কাৰ্যসূচীত তেওঁলোকে সম্পূৰ্ণ জড়িত আছে, ইয়াৰ মুনাফা তেওঁলোকে কমাই আছে বুলি আমি ইতিমধ্যে আমি গম পাইছোঁ। আৰু লগতে ওচৰত বিন্ধাকটা আউটপোষ্ট এখন আছে, তেওঁলোকৰ ওচৰেদি এনেকুৱা ধৰণৰ কেনেকুৱা অবৈধ বালি খনন কাৰ্যসূচী চলি আছে, যাৰ ফলত আপোনালোকে বিভিন্ন সময়ত গম পাইছে যে এই অঞ্চলৰ প্ৰায় গাঁও দাঁতি কাষৰীয়া গাঁওখিনি প্ৰায় নাইকিয়া হৈ গৈছে। গতিকে আমি অসম চৰকাৰক দাবী জনাইছোঁ আৰু লগতে আমি প্ৰশাসনক দাবী জনাইছোঁ যে এই এনেধৰণৰ অবৈধ কাম, এই বালি খনন যিটো আপোনালোক প্ৰত্যক্ষ কৰিব পাৰিছে যে বালি খনন যিবোৰ কাম, এই কামখিনি অতি শীঘ্ৰে বন্ধ হ'ব লাগে, অন্যথা আমি অসম ছাত্ৰ সন্থা ইয়াৰ বিৰুদ্ধে আমি জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হওঁ।